এতিয়া কোৱাচোন তুমি খাইবই আহিছা নহয় আপুনি এতিয়া একো খোৱা নাই নেকি এইবিলাক হিসাব টিসাবৰ কাম সামৰি একেবাৰে খাম ৰাম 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 ৰাতিপুৱা দুপৰীয়া গধূলি কি খাছ খাই আপুনি কি তুমি নোখোৱা নেকি না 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 দিনটো তেবাৰে হা হিসাবত দুগৰহামান ভাত অলপ দাইলৰ পানী দুচামুচমান ভাজি তৰকাৰী বাস অ কৃষ্ণ হা তুমি মাছ মাংস নোখোৱাই নেকি হে কি কথা কয় কেলে নেখাম আসলে মোৰ মনৰ কথা মনৰ সন্তুষ্টিহে আসল বস্তু নহয় জানো সেইকাৰণে ছাগলী মাংস খাবলৈ মন গলে গঁৰালত থকা ছাগলী পোৱালিটোৰ কথা ভাবোঁ আৰু পাৰ খাবলৈ মন গলে বাহত থকা পাৰৰ কথা ভাবোঁ আৰু মাছ খাবলৈ মন গলে হ'ব হ'ব বুজিছো বুজিছো মাছ বেপাৰীৰ পাছিটোৰ কথা মনত পেলোৱা হয় নে নহয় হয় হয় ভাল মাছ আছে জিয়া মাছ কি মাছ আনিছ ৰৌ মাছ দেউতা দাম কিমান কৈছ 80 টকা কিলো 80 টকা হয় একেবাৰে টাউনীয়া বজাৰৰ দাম শুনালি দেখোন এই ইমান দামত মাছ খাব নোৱাৰি দে দাম বেছি কৈছ লোকেল মাছ আছে দেউতা এই মাত্র বিলৰ পৰা মানি আনিছো এ লগ লগ বঢ়িয়া মাছ এ থ থ কেৰাহী তেলতো জপিয়াই থাকিব নেকি তোৰ মাছটো বাৰু তই ইয়াতে বচোন মই খাওঁত কেওক দেখুৱাই আনোগে কেনেকুৱা কিপৰ এডাল মই দেখাও নাই শুনাও নাই মোৰ সাপ পুৰুষেও চাগে এনেকুৱা কৃপণ দেখা নাই অ হৰি তেজপাতটো দেখোন মাছৰ কাঠ চোপা দি চুপিছে অ হল এইবাৰ বোধ হয় এই ঔটেঙাৰ বাকলিটো মাছৰ মূৰ চুবাৰীত চুবাইছে হে প্ৰভু মোৰ হাত সতৰ হৈ যেন এনেকুৱা কি পুনৰ ঘৰত গেপাৰী খেতিবলগীয়া নহয় অই মোৰ মাছটো গলৈ গলৈ মানুহজনে মাছ নানিলেই দেখোন আই আপুনি নিজেই চাই যাওক দেউতাই ভাত খোৱা তেতিয়া নিজেই বুজিব হে ভগবান মই পতে মৰো ও কেনেকে মাছটো উলুমাই লৈ ভাত গাল কেলে কেলে পেখাইছে চোৱা হেৰি হা আপোনাৰ ইমান খকে ধৰিছিল যদি মোকতো নকলে কেলে মইতো মাছটো ৰান্ধি দিব পাৰিলোহেঁতেন সেই তেতিয়াই পাই মানুহটোৱে বাহিৰত পইচা খুজি খুজি ৰৈ আছে আৰু মানুহটোৱে ইয়াত আঙুলি চুপি চুপি ভাত গাল খাইছেহি পইচা আকৌ কেলে মোৰ দেখোন মাছ খোৱা হয়ে বৰ সোৱাদ লগা মাছে কথা ক'বলৈ আহিছে মাছটো শুকা আধাখন খনিয়া হ'লগৈ ভাল যে খকি পণ্ডৰ লগত মোৰ খং হ'ল অ গোবিন্দ এই মাছটো ঘূৰাই দিয়ে বেপাৰীটোক যাবলৈ লাগে যা